তেওঁ কাগজত লিখি দিছে, মুখেৰে ক'ব পৰা নাই, মই আপোনাক কাগজখন দেখুৱাইছোঁ। এইখন কাগজতটো খুচি মাৰি এইখনত লিখিছে পুলিচ মাতি লৈ যোৱা, মই আপোনালোকক দেখুৱাইছোঁ, আপুনি চাওক। মানে তেওঁ লিখিছে পুলিচ মাতিবৰ কাৰণে, মোক পুলিচ মাতি লৈ যা। মানে তেওঁ আৰু সহ্য কৰিব পৰা নাই, তেওঁ জানে যে তেওঁৰ লগত ব্যৱহাৰ বেয়া হৈ আছে, তেওঁক ইগনোৰ কৰা গৈ আছে। লিখিছিলে যাওঁতে ভাত কি খাজ খাব আহি কেনে সেইটো কৈ গৈছিলে সেই মানুহজনীক। তেওঁলোকে মুখৰ মানে মাতলৈ নাইকিয়া কৰি দিলে, মাত নাই আৰু সেই মোৰ মাৰ। আমি মানে মাৰ মাত শুনা নাপালোঁ আৰু। এখন ডাঙৰ হস্পিটেলত ডক্টৰো কমি আছে, শনিবাৰ আৰু দেওবাৰে মানে ডক্টৰ নাই। বেমাৰী বেমাৰ হোৱাৰ আগতে ভাবিব লাগিব শনিবাৰ দেওবাৰে। যেতিয়া অপাৰেশ্যন তেওঁ ঢুকোৱা বুলি ক'লে, ঢুকোৱাৰ পিছত যেতিয়া গোটেই ফৰ্মেলিটিখিনি হয়, তেওঁলোকে পইচাৰ কাৰণেও হেৰি কৰা নাই। লাষ্ট অপশ্যনটো ওপৰত কৰি দিওঁ, মানে পইচাৰ কাৰণে যেনেকৈ কিবা বিল ফালিব বা কিবা, সেইটো ভয় খাইছে যে এই পাৰ্টিটো যাক মানে এটি যাব দিছে আৰু কিবা কৰি ওলাই দিলে হৈ যায়। মই মোৰ মাৰ কিনে ল'ৰা আছিলোঁ, মই চব আছিলোঁ, মই মোৰ মাক বচাব নোৱাৰিলোঁ, বহুত চেষ্টা কৰিলোঁ নোৱাৰিলোঁ। কিন্তু মই বিচাৰোঁ মোৰ মাৰ নিচিনা যাতে আৰু কাৰো মা নাযায়। হায়াত হস্পিটেলখনৰ ওপৰত আৰু ডক্টৰ প্ৰণামিতা কলিতা, তেওঁৰ লাইচেঞ্চ ল'ব লাগে। তেওঁ ৰং ট্ৰিটমেণ্ট কৰি আছিলে সেইদিনাৰ পৰা নহয় প্ৰথমৰ পৰাই। মোৰ মা একচুৱেলি ডিচেম্বৰৰ পৰা ডায়েলিচিছত আছিলে আৰু আমি এই 19 মাৰ্চত হস্পিটেলত নিব লগা হ'ল। অলপ উশাহ ল'বলৈ কষ্ট পাইছিলে, সেইবাবে আমি হায়াত হস্পিটেললৈ লৈ গ'লোঁ। লৈ যাওঁতে তেওঁলোকে ইমাৰ্জেঞ্চিত ICCUত এডমিট কৰিলে আৰু ক'লে যে তেওঁক ভেণ্টিলেটৰ দিব লাগিব। চ' আমি আৰু যেতিয়া ডক্টৰে আমাক ক'লে ভেণ্টিলেটৰ দিব লাগিব, আমিও একচেপ্ট কৰিলোঁ কাৰণ ডক্টৰে আমাতকৈ বেছি জানে। তো তেওঁলোকে এডমিট কৰাৰ পিছত ময়ো নাছিলোঁ, বাহিৰত আছিলোঁ। তাৰপিছত আহি কেনে দেখিলোঁ মা পূৰা কনচিয়াছ আছে, মই কথাও পাতি আছোঁ ধুনীয়াকৈ, তেওঁ লিখি দি আছে মোক। তাৰপিছত আমি যেতিয়া সেইখিনি মানে অক্সিজেন লেভেলটো ঠিক হ'ল, আমি হেৰি ল'বলৈ বিচাৰিলোঁ কেবিনলৈ। কেবিনত ল'ব বিচাৰোঁতে ডক্টৰে ক'লে এতিয়া মানে ছেটাৰডে আৰু ছানডে এটা মাজত পৰে, ক'লে আমি ছেটাৰডে ছানডে কেবিনত নিদিওঁ কাৰণ ইয়াতে ডক্টৰ অলপ কমি আছে। এইটো এটা মেইন থিং এটা মই জাষ্ট পইণ্ট কৰিছোঁ। এখন ডাঙৰ হস্পিটেলত ডক্টৰো কমি আছে, শনিবাৰ আৰু দেওবাৰে মানে ডক্টৰ নাই, বেমাৰী বেমাৰ হোৱাৰ আগতে ভাবিব লাগিব শনিবাৰ দেওবাৰ বুলি। তাৰপিছত আমি যেতিয়া এডমিট কৰিলোঁ মানে হেৰিলৈ কেবিনলৈ, তাৰপিছত মাৰ যেতিয়া এইটো ভেণ্টিলেটৰ খোলা হ'ল, বহুত কাহিলে আৰু আমি চবে ভাবিছোঁ আৰু ভেণ্টিলেটাৰ থকাৰ বাবে মানে কাহ হৈছে, নেবলাইজ কৰি আছোঁ। নেবলাইজ কৰাৰ পিছত কাহটো ভাল পোৱা নাই, মানে এটা বিকট ছাউণ্ড এটা আহে যেতিয়া তেওঁ কাহে, এনেকৈ লাগে ভিতৰত কিবা ফাটি গৈছে নে, বহুত কষ্ট পাইছে, নাকেদিটো ডাঙৰ ডাঙৰ কিবা ব্লাডৰ টুকুৰা ওলাই আহিছে তেওঁ। তেতিয়া ডক্টৰে যেতিয়া মানে কাহৰ মেডিচিন আৰু নেবলাইজ কৰি আছে, তাৰ বুলি একো দিয়া নাই, ইমানখিনি মানুহজনী কষ্ট পাই আছে আৰু অক্সিজেন দি আছে, নলীডাল আছে, এডাল ব্লক হৈ গ'ল, উশাহ ল'ব নোৱাৰা হ'ল, ছটপট কৰিছে। আৰু তেতিয়া আকৌ বহুত ডক্টৰ আহি লগাৰ লগ ইমিডিয়েট ICU লৈ গ'ল। আকৌ ICUত যাই কিনে আমাক দুটা অপশ্যন দিছে যে ডিঙি দি তেওঁৰ আকৌ পাইপ ভৰোৱা হ'ব, অথবা যদি পাইপডাল নুসুমায়, যদি সোমোৱাৰ জেগাটো নাথাকে, নলীডাল ফুলি গৈছে মানে, তেতিয়া আমি ইয়াতে ফুটা কৰি কেনে অক্সিজেন দিব লাগিব। এতিয়া আমি তাতেও আমি মানে ৰেডি, আমি জানো যে আমাৰ মাক ঘূৰাই দিব লাগে, মাক ভাল কৰিব লাগে। তো তেওঁলোকে কি কৰিলে, মানে ভেণ্টিলেটৰত আকৌ ভৰাই দিলে ইনফেক্টেড ডিঙিটোত, যিটো অলৰেডি ইনফেক্ট আছিলে, য'ত মানে উশাহ ল'বৰ জেগা পোৱা নাছিলে তেওঁ, সেইটোৰ ভিতৰতে আকৌ ভেণ্টিলেটৰ ভৰাই দিলে। ভৰাই দি কেনে তাৰপিছত দুদিন পিছত কৈছে আমি পাইপডাল আৰু ৰাখিব নোৱাৰোঁ, আমি ট্ৰিটমেণ্ট কৰিব পৰা নাই। যদি তহঁতি জানয়ে কি ট্ৰিটমেণ্ট আমি ডিঙিৰে কৰিব লাগে, পাইপডাল ডিঙিৰে কিয় ভৰালি? তাৰপিছত পাইপডাল কৈছে আমি ইয়াতে ফুটা এটা কৰিব লাগিব। যেতিয়া ফুটা কৰিব লগা আছিলে, প্ৰথমে মানুহজনী ফুটা কৰি ডিঙিৰ ট্ৰিটমেণ্টটো ষ্টাৰ্ট কৰিব লাগিছিল। ডিঙিৰ ট্ৰিটমেণ্টটো ষ্টাৰ্ট কৰোঁতে 3-4 দিন আকৌ লগাই দিলে। তাৰপিছত আকৌ ক'লে যে আমি ভৰাব লাগিব। আমি আৰু ভাবিছোঁ যি কৰিয়ে আমাৰ মাক ঠিক কৰক, ডিঙিতে পাইপডাল আকৌ ইয়াৰে ভৰালে। ভৰোৱাৰ পিছত মায়ে মানে ভৰিখনত অলপ কষ্ট পাই আছে, কাৰণ মায়ৰ যেতিয়া মানে আমি প্ৰথমে যেতিয়া এডমিট কৰিছিলোঁ, তেতিয়া মানে মায়ৰ হাতত ফিষ্টুলাটো আছিলে, ডায়েলিচিছ হাতেৰে হৈ আছিলে, কিন্তু কিবা কাৰণত ব্লাড ক্লটছবিলাক জমা হোৱাৰ বাবে মাইক ভৰিৰে ডায়েলিচিছ কৰি আছিলে এডমিট কৰা 19 মাৰ্চৰ পিছত। ঘৰ মাত বন্ধ কৰি দিলে, মানে যিজন মানুহে ঘৰৰ পৰা গাড়ীত নিজে খোজকাঢ়ি উঠিছিলে, যাওঁতে ভাত কি খাজ খাব আহি কেনে সেইটো কৈ গৈছিলে সেই মানুহজনীক, তেওঁলোকে মুখৰ মানে মাতলৈ নাইকিয়া কৰি দিলে, মাত নাই আৰু শেষ মোৰ মাৰ। আমি মানে মাৰ মাত শুনা নাপালোঁ আৰু। তাৰপিছত যেতিয়া ডিঙিৰ অপাৰেশ্যন, ডিঙিৰ কথা পাতি আছে, পাতি থাকোঁতে মায়ে মানে মোৰ সৰু ভিন্দ আৰু এজন মামা গ'ল, যাওঁতে মায়ে নোৱাৰাত ভৰিখন উঠাই দেখুৱাই দিছে, কাপোৰ টানি হাত চাত বান্ধি থয় সিহঁতি, টানি দেখুৱাই দিছে, তাত ভৰিৰ ভিতৰত 3 লিটাৰমান ব্লাড, 3.5
মানে ব্লাড তাতে জমা হৈ আছে গোটেই ভৰিখন। তো মা বিষত মানুহজনী পাগল হৈ গৈছে, তেওঁ কাগজত লিখি দিছে, মুখেৰে ক'ব পৰা নাই, মই আপোনাক কাগজখন দেখুৱাইছোঁ, এইখন কাগজততো খুচি মাৰি এইখনত লিখিছে পুলিচ মাতি লৈ যোৱা, মই আপোনালোকক দেখুৱাইছোঁ, আপুনি চাওক, মানে তেওঁ লিখিছে পুলিচ মাতিবৰ কাৰণে, মোক পুলিচ মাতি লৈ যা, মানে তেওঁ আৰু সহ্য কৰিব পৰা নাই, তেওঁ জানে যে তেওঁৰ লগত ব্যৱহাৰ বেয়া হৈ আছে, তেওঁক ইগনোৰ কৰা গৈ আছে। তাৰপিছত তেওঁ লিখিছে আৰু এখনত, মোক খোচা মৰা কৰি আছে, বৰ দুখ পাওঁ, নাৰ্ছকেইজনীয়ে বহুত বেয়া ব্যৱহাৰ কৰে, ইনফেক্ট মায়ে মৰাৰ আগে আগে মোৰ বা যাওঁতে এখন কাগজ আৰু পেন খুদিছিলে যে মোক কিবা ক'ব বিচাৰিছিলে বাক। তো নাৰ্ছ এজনী দৌৰি আহিছে, আই চি চি ইউৰ নাৰ্ছ দেই, দৌৰি আহি কৈছে, আৰে আপ কিয় লিখ ৰে হো, কিয় লিখ ৰে হো, হামাৰা কমপ্লেইন লিখ ৰে হো কিয়, মিনছ তহঁতি যদি একো কৰা নাই তহঁতি এইটো কুৱেশ্যন সোধাৰ কোনো দৰকাৰে নাই না, যেতিয়া কোনোবাই কিবা ভুল কৰে কিবা দুখী হয় তেতিয়াহে মানুহটো দুখী ফিল কৰে ন, তেওঁ কিবা কৰিছে নিশ্চয়, আৰু মায়ে বাৰ বাৰ কিয় লিখিছে মোৰ লগত এনেকুৱা কৰি আছে, পুলিচ মাতি লৈ যা, অপাৰেশ্যন ছাকচেছ হৈছে। আহি লৈ অলপ দেৰি পিছত তেওঁলোকে অলপ দেৰি পিছত ডিক্লেয়াৰ কৰিছে মানে তেওঁ নাই, এইটো কেনেকুৱা ধৰণৰ অপাৰেশ্যন হ'ল যিটো ছাকচেছো হ'ল আৰু তেওঁ নাবাচিলোঁ, যিটো অপাৰেশ্যন তেওঁ ঢুকোৱা বুলি ক'লে, ঢুকোৱাৰ পিছত যেতিয়া গোটেই ফৰ্মেলিটিখিনি হয় তেওঁলোকে পইচাৰ কাৰণেও হেৰি কৰা নাই, লাষ্ট অপশ্যনটো কৈ দিওঁ, মানে পইচাৰ কাৰণে যেনেকৈ কিবা বিল ফালিব বা কিবা, সিহঁতি ভয় খাইছে যে এই পাৰ্টিটো যাক মানে এটি যাব দিছে আৰু কিবা কৰি ওলাই দিলে হৈ গ'ল, কিবা এটাতো কাৰণ আছে, তেওঁতি আমাক ইমান ওলাব কিয় বিচাৰিছ, মোৰ ইমানখিনি কথা কোৱাৰ এটাই মানে উদ্দেশ্য যে মোৰ ফেমিলিৰ লগত যিটো হ'ল, আজি মই মোৰ মাক হেৰাব লগা হ'ল, মোৰ মাৰ না হাজবেণ্ড আছিলে না মোৰ মাৰ ল'ৰা আছিলে, মই মোৰ মাৰ কেনে ল'ৰা আছিলোঁ, মই চব আছিলোঁ, মই মোৰ মাক বচাব নোৱাৰিলোঁ, বহুত চেষ্টা কৰিলোঁ নোৱাৰিলোঁ, কিন্তু মই বিচাৰোঁ মোৰ মাৰ নিচিনা যাতে আৰু কাৰো মা নাযায়। হায়াত হস্পিটেলখনৰ ওপৰত আৰু ডক্টৰ প্ৰণামিতা কলিতা, তেওঁৰ লাইচেঞ্চ ল'ব লাগে, তেওঁ ৰং ট্ৰিটমেণ্ট কৰি আছিলে সেইদিনাৰ পৰা নহয় প্ৰথমৰ পৰাই, তেওঁ কিডনীৰ পেচেণ্ট এজনক কিডনীৰ মেডিচিন, যেতিয়া ডায়েলিচিছ হৈ যায় কিডনীৰ মেডিচিন বন্ধ কৰা নাছিলে, কিডনীৰ মেডিচিন দিয়ে আছিলে, বন্ধ কৰা নাছিলে, কিডনীৰ মেডিচিন চলি আছে, কেনেকৈ চলি আছিলে, তেওঁ কেনেকুৱা ডক্টৰ। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।